ৰাজ্যৰ বন বিভাগক কৰ্কটথনা ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ শোণিতপুৰ জিলাৰ সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ বেদখলক লৈ কৰ্কটথনা ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ বন বিভাগক অসম চৰকাৰৰ যি বন বিভাগ আছে এই বন বিভাগৰ বিৰুদ্ধে এতিয়া সৰব হ'ল ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণ উল্লেখযোগ্য যে শোণিতপুৰ জিলাৰ সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ বেদখলক লৈ প্ৰকৃতিপ্ৰেমী দিলীপ নাথে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত এক গোচৰ দিছিল আৰু এই সন্দৰ্ভত ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে গোচৰৰ শুনানি গ্ৰহণ কৰি যি অসম চৰকাৰৰ বন বিভাগ আছে এই বন বিভাগক তীব্ৰ কৰ্কৰনা কৰে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে আৰু এই যি সমগ্ৰ ঘটনা সন্দৰ্ভত আমি কথা পাতিম যিগৰাকী ব্যক্তিয়ে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত অসমৰ যি সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত বেদখল সন্দৰ্ভত গোচৰ তৰিছিল সবিশেষ কথা পাতিম আমাৰ লগত আছে প্ৰতি প্ৰকৃতিপ্ৰেমী দিলীপ নাথ আমি তেওঁৰ সৈতে পোনে পোনে কথা পাতিম যিহেতু দুদিন পূৰ্বে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণত সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ যি বেদখলক লৈ এক শুনানি গ্ৰহণ হৈছে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণত মই সবিশেষ কথা পাতিম দিলীপ নাথৰ সৈতে কওকচোন বিষয়ে আচলতে আজি দুহেজাৰ ন বৰ্ষৰ পৰা শোণিতপুৰ জিলাৰ সোণাৰীপৰা অভয়াৰণ্য তথা চাৰিদোৱা সংৰক্ষিত বনাঞ্চল ধ্বংস হৈ যোৱাৰ কাৰণে অবৈধ বেদখলকাৰীয়ে বসবাস কৰাৰ কাৰণে অসম চৰকাৰৰ প্ৰতিটো বিভাগক মই অৱগত কৰিছিলোঁ শেষ মুহূৰ্তত দেখিলোঁ যে কোনো এটা বিভাগেই বেদখলকাৰীসকলক উচ্ছেদ কৰাৰ কোনো পদক্ষেপ গ্ৰহণ নকৰিলে শেষ মুহূৰ্তত মই ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণ কলিকতাত গৈ পেলাই মই এটা গোচৰ তৰিছিলোঁ তিনিটা গোচ শুনানি হৈ যোৱাৰ পিছত যোৱা তিনি তাৰিখে অৰ্থাৎ পৰহি এটা শুনানি হৈ গ'ল এই শুনানিত ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ সেই সেউজ ন্যায়াধীকৰণৰ পৰা এনেকুৱা এটা কঠোৰ নিৰ্দেশ দিছে অসম চৰকাৰ তথা বন বিভাগক যে কোনো এফিডেভিট আমি নামানো অভয়াৰণ্যৰ ভিতৰত থকা বেদখলকাৰীসকলক উচ্ছেদ কৰাৰ কি ব্যৱস্থা গ্ৰহণ কৰিছে সেই ব্যৱস্থা গ্ৰহণৰহে আমাক প্ৰতিবেদন লাগে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু অসমৰ ভিতৰত শোণিতপুৰ জিলাৰ হাতী আৰু মানুহৰ সংঘাত অসমৰ ভিতৰতে সবাতোতকৈ বেছি আৰু অসমৰ ভিতৰতে সবাতোতকৈ বনাঞ্চল ধ্বংস হৈছে শোণিতপুৰ জিলাতেই য'ত অভয়াৰণ্যৰ ভিতৰত বিদ্যালয়গৃহ পকীপথ বজাৰ চিনেমা হল আপোনাৰ পাব্লিক হেল্থৰ স্কীম এনেকুৱা বিভিন্ন ধৰণৰ বেচৰকাৰী যিবোৰ চৰকাৰী যিবোৰ আঁচনি বে আইনীভাৱে বনাঞ্চলত নিৰ্মাণ কৰাৰ কাৰণে মই সেউজ ন্যায়াধীকৰণত এক গোচৰ তৰিছিলোঁ সেই গোচৰৰ শুনানিলৈ যোৱা তিনি তাৰিখে অসম চৰকাৰ তথা অসমৰ বন বিভাগক কৈফেতলপ কৰিছে যে এসপ্তাহৰ ভিতৰত বন বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে অবৈধ বেদখলকাৰীসকলৰ ওপৰত তাৰ প্ৰতিবেদন দাখিল কৰিব লাগিব গতিকে আমি আশা কৰিছোঁ ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে শোণিতপুৰ জিলাৰ সোণাৰূপা অভ্যাৰণ্য তথা চাৰিদোৱা সংৰক্ষিত বনাঞ্চল ৰক্ষা কৰাৰ ক্ষেত্ৰত এটা ভাল পদক্ষেপ গ্ৰহণ কৰিব আৰু সমান্তৰালকৈ শোণিতপুৰ জিলাৰ হাতী আৰু মানুহৰ সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰত সেউজ ন্যায়াধিকৰণে বেছি গুৰুত্ব প্ৰদান কৰিছে গতিকে আমি পুনৰ সেউজ ন্যায়াধীকৰণক ধন্যবাদ জ্ঞাপন কৰিছোঁ